এয়া কোনো মহাকাব্যৰ পাতনি নহয় অৱতাৰ কৃষ্ণ অথবা ৰাম তেজৰ চিয়াহিৰে লিখে যি মৃত্যুৰ দাস্তান নাম তাৰ পৰশুৰাম এই পৰশুৰামৰ কোঠাৰে চিৰাচিৰি কৰা মানুহ চিলাই কৰিবলৈ স্বয়ং বিধাতাইও কনফিউজড হৈ যায় হৰক নৰক সকলো মিছা টকা কেৱল টকা থাকিলে নৰকৰ পৰা হৰকলৈ সোণৰ জখলা সজাই ল'ব পাৰি পুৰা আৰু নাৰীৰ যুতিটো দেৱতাৰ পৰা ওপৰলৈ মহাকাব্যিক যুগৰ পৰা আধুনিক যুগলৈ টিআৰপি এতিয়ালৈকে ডাউন হোৱা নাই বাঘৰ সন্মুখত থিয় হোৱা চিকাৰে ভালদৰে জানে কিদৰে তাৰ নখ দাঁত উভালি চাৰ্কাছত নচুৱাব লাগে মই আপোনাক হৃদয় উজাৰি ভাল পাওঁ প্ৰেয়সী মই পৰশুৰামৰ প্ৰেয়সী আরে নন্দিতা তেজৰ উপত্যকাত প্ৰেমৰ গোলাপ নুফুলে আপুনি মোৰ সপোন মোৰ প্ৰেম তোমাৰ প্ৰেমক মই প্ৰত্যাখ্যান কৰিলো মই কেৱল আপোনাৰ প্ৰেয়সী এয়া তোমাৰ ভণ্ডামী নহয় এয়া মোৰ প্ৰেমৰ পাগলামী 21 বাৰ পৃথিৱী প্ৰদক্ষিণ কৰি পৰশুৰামে সত্য নিধন কৰাৰ পাছতো ধৰ্মশাস্ত্ৰত পৰশুৰামক হত্যাকাৰী বুলি কোৱা হোৱা নাই আগবাঢ়া পৰশুৰাম আগবাঢ়া থমকি নৰবা তোমাক প্ৰেম আৰু বিশ্বাসেৰে ধুৱাই দিবলৈ আজীৱন তোমাৰ লগত থাকিব তোমাৰ প্ৰেয়সী আগবাঢ়া আত্মাৰ মৰণ নাই মৃত্যু হয় কেৱল শৰীৰৰ মই কেৱল নিয়তিৰ আজ্ঞাবাহী বৃদ্ধ এই পৰশুৰামে কেতিয়াও সাপ মাৰি নেগুৰত বিহ নেৰে প্ৰমাণ লাগিব প্ৰমাণ হাঁহ চোৰৰ মূৰত পাখি কঁঠাল চোৰৰ এঠাই সাক্ষী প্ৰমাণ অচিৰেই উলিয়াই লয় আহক বাৰিষা কাটক পাত ৰৈ যা ভিনি খাই যা ভাত এই শুকুলা ৰং যন্ত্ৰণা কাটৰ মেঘৰ বৰণ অকাল পধ্যব্যৰ যন্ত্ৰণাত ভাঙি যোৱা হৃদয়ত ৰামধেনু নাসাজে পৰশুৰাম মই তোমাক হাতজোৰ কৰিছো পৰশুৰামক তুমি অকলশৰীয়া নকৰিবা পৰশুৰাম নহয় খেলা খতম মিষ্টাৰ পৰশুৰাম এতিয়া তোৰ ঠিকনা অন্ধকাৰ কাৰাগাৰ ঘৃণা আৰু যন্ত্ৰণাই সুখিত জনৰ জন্ম দিয়া অস্ত্ৰপাত তোৰ কুঠাৰতকৈ বহু বেছি শক্তিশালী পৰশুৰাম যেতিয়া জীৱনে কয় যা তেতিয়া কবৰে মাতে